बजालित प्राक्तन कांग्रेस नेतार अगपत जोगदान आजि अगपत जोग दिब पाठशालार आनंदराम बरुवा एकाडेमीर रेक्टर रंजित डेकाय आमाक एतिया आंचलिकतावादर प्रयोजन आछे বজালির জ্বলন্ত সমস্যা সমূহত মাত মাতি আহিছো মাতি যাম বজালির যিবোৰ সমস্যা আছে সকলোবোৰ সমস্যাৰ লগত আমি সমভাগী হৈ আহিছো আৰু সমভাগী হৈ যাম আৰু মাত মাতি আহিছো মাত মাতি যাম আজি অগপত যোগ দিব পাঠশালাৰ অন্যতম ব্যক্তিগত শিক্ষা প্ৰতিষ্ঠান আনন্দৰাম বৰুৱা একাডেমীৰ ৰেক্টৰ ৰঞ্জিত ডেকাই আজিৰ পৰা প্ৰায় এবছৰ পূৰ্বে কংগ্ৰেছ দলৰ পৰা পদত্যাগ কৰা ডেকাই আমাক এতিয়া আঞ্চলিকতাবাদৰ প্ৰয়োজন আছে বুলি মন্তব্য কৰে বজালিৰ বিভিন্ন প্ৰান্তৰ দলীয় সমৰ্থক তথা শুভাকাংক্ষীক লগত লৈ গুৱাহাটীস্থিত আমবাৰীৰ অগপৰ মুখ্য কাৰ্যালয়ত দিনৰ 11 বজাত যোগদান কৰিব বুলি পাঠশালাৰ পৰা ৰাওনা হৈছে ইতিমধ্যে ডেকাই অগপত যোগদান কৰাৰ বাবে সকলো প্ৰস্তুতি সম্পন্ন কৰিছে অন্যহাতে অগপ বিজেপিৰ মিত্ৰজোঁটৰ কাম কাজত যথেষ্ট সুখী বুলি অনুভৱ ব্যক্ত কৰি ডেকাই কয় যে একমাত্ৰ আঞ্চলিক দলে অসমৰ জ্বলন্ত সমস্যাসমূহ সমাধান কৰিব পাৰিব বজালিৰ ভৱানীপুৰ নাইবা পাটাৰকুছিৰ সমষ্টিৰ অগপ দলৰ পৰা টিকট পালে বিজয় নিশ্চিত বুলি একাংশ ডেকাৰ সমৰ্থকে জানিবলৈ দিছে আঞ্চলিকতাবাদ যিটো আছে এই অসমৰ উন্নয়নত সহায় হ'ব বুলি আপুনি না আগৰ পৰাই যথেষ্ট সহায়ক হৈছে আৰু যথেষ্ট সহায়ক হ'ব এতিয়া আমাৰ আঞ্চলিকতাবাদৰ প্ৰয়োজন আছে আগন্তুক দিনত নিৰ্বাচন খেলাৰ কিবা সেইটো দলে সিদ্ধান্ত ল'ব দলে মোক য'ত যি কামত নিয়োজিত কৰে সেই কামতে মই আত্মনিয়োগ কৰিম বুলি বিশ্বাস আজি আপুনি আমবাৰীত যোগদান কৰিলে হয় হয় দলে বোলে যাব বুলি শুনিছোঁ মোৰ লগত বহুত শুভাকাংক্ষী যাব তেওঁলোকে ফোন কৰিছে প্ৰায় 2000 মানুহ যাব আৰু মই ভাবিছোঁ আমি লগ হৈ যোগদান কৰিম আৰু অগপদক শক্তিশালী কৰিম বজালিৰ উন্নয়নৰ কাৰণে আপুনি কি কৰিব বজালিৰ যিবোৰ সমস্যা আছে সকলোবোৰ সমস্যাৰ লগত আমি সমভাগী হৈ আহিছোঁ আৰু সমভাগী হৈ যাম আৰু মাত মাতি আহিছোঁ মাত মাতি যাম বজালিৰ পৰা ৰাজীৱ চৌধুৰীৰ ৰিপৰ্ট অসম টুডে